মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল গাঁও অঞ্চলৰ প্ৰতিভাৱান ছাত্ৰ ছাত্ৰীসকলক উন্নত মানদণ্ড শিক্ষা দিয়াৰ উদ্দেশ্যেৰে জৱাহৰ নৱোদয় বিদ্যালয় গঠন কৰা হৈছিল গোটেই ভাৰতবৰ্ষত ছশ এষষ্ঠিখন অসমত আঠাইছখন আৰু তাৰে আমাৰ দৰঙত কলাইগাঁৱত এখন জৱাহৰ নৱোদয় বিদ্যালয় আছে সকলো ছাত্ৰ ছাত্ৰীয়ে জৱাহৰ নৱোদয় বিদ্যালয়ত ছিট পাবলৈ আশা প্ৰকাশ কৰে এই স্কুলসমূহত উন্নত মানদণ্ডৰ শিক্ষাৰ লগতে আৰু ক'কাৰুলাৰ আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছত যথেষ্ট গুৰুত্ব প্ৰদান কৰা হয় যেনে নাচ গান কলা সংস্কৃতি আদিত খেলা ধূলা ইত্যাদিত বহুত গুৰুত্ব প্ৰদান কৰা হয় এই স্কুলসমূহত গোটেই পঢ়া শুনা ফিজটো নালাগেই তাৰ উপৰিও খোৱা বোৱা থকা আৰু খেলা ধূলা ইত্যাদিৰ কাৰণে যিমান সা সৰঞ্জামৰ দৰকাৰ হয় সেই গোটেইখিনি গভমেণ্ট অৱ ইণ্ডিয়াই প্ৰভাইড কৰে এতিয়া কিছুমান কথা হয়তো আমি জানিব লাগিব তাৰে এটা হ'ল প্ৰত্যেক জৱাহৰ নৱোদয় বিদ্যালয়ত আশীখনকৈ ছিট থাকে তাৰে ষাঠিখন থাকে অকল ৰুৰেল এৰিয়াৰ কাৰণে গাঁও অঞ্চলৰ কাৰণে আৰু বিশখন চিট থাকে আৰবান এৰিয়াৰ কাৰণে চহৰ অঞ্চলৰ কাৰণে এই ষাঠি বা চ এই চিটবিলাকত গভমেণ্ট অৱ ইণ্ডিয়াৰ ৰিজাৰ্ভেশ্যন পলিচি মতে যেনেকৈ এছ চিৰ ফিফটিন পাৰ্চেণ্ট এছ টিৰ ছেভেন পইণ্ট ফাইভ পাৰ্চেণ্ট অ' বি চি টুৱেণ্টি চেভেন টুৱেণ্টি চেভেন পাৰ্চেণ্ট তেনেকৈ ৰিজাৰ্ভেশ্যনবিলাক থাকে ইয়াৰ মাজতো আৰু এটা কথা মন কৰিবলগীয়া যে ছোৱালীবিলাকৰ কাৰণে ওৱান থাৰ্ড মানে থাৰ্টি থ্ৰী পইণ্ট থ্ৰী থ্ৰী পাৰ্চেণ্ট ছিট ৰিজাৰ্ভ হৈ থাকে প্ৰত্যেকটো কেটেগৰীতেই এতিয়া কথাটো হ'ল জৱাহৰ নৱোদয় বিদ্যালয়ৰ ছিলেকশ্যন টেষ্টটো কেনেকুৱা ধৰণৰ হয় মুঠতে তিনিটা ছাবজেক্টৰ ওপৰত টেষ্টটো হয় প্ৰথম চাবজেক্টটো হ'ল মেণ্টেল এবিলিটি দ্বিতীয় ছাবজেক্টটো হ'ল মেথমেটিক্স আৰু তৃতীয় ছাবজেক্টটো হ'ল ভাষা জ্ঞান মেণ্টেল এবিলিটিটো তোমালোকে প্ৰেক্টিচ কৰি কৰি এসময়ত পাৰা হৈ যাবা আৰু ছাত্ৰ ছাত্ৰীসকলে সাধাৰণতে বিশেষ অসুবিধা নাপায় ঠিক তেনেকৈ লেংগুৱেজ নলেজ বা ভাষা জ্ঞানৰ ওপৰত তোমালোকে যদি আগৰ বছৰৰ প্ৰশ্নবিলাক বা নিজৰ কিতাপৰ সাহিত্যৰ বস্তুখিনি পঢ়ি লোৱা সেই প্ৰেচেছ যিবিলাক দিয়ে সেই প্ৰেচেছবিলাক নিজে পঢ়ি উত্তৰ কৰিব পৰা হৈ যায় কিন্তু গণিত বিষয়টোত ছাত্ৰ ছাত্ৰীসকলে মাৰ খাই যায় মুঠতে এশ নম্বৰৰ প্ৰশ্ন আহে তাৰে মেণ্টেল এবিলিটি মানসিক দক্ষতাত পঞ্চাছ নম্বৰ থাকে গণিতত পঁচিছ নম্বৰ থাকে আৰু পঁচিছ নম্বৰ থাকে ভাষা জ্ঞানত এই গণিতত পঁচিছ নম্বৰ ছাত্ৰ ছাত্ৰীসকলৰ বহু ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত টান হৈ যায় গতিকে সেই ক্ষেত্ৰত তোমালোকে অলপ গুৰুত্ব প্ৰদান কৰিব লাগে চ' এতিয়া কথা হ'ল কেনেকৈ পঢ়িবা ছাত্ৰ ছাত্ৰীসকলে পঢ়াৰ উদ্দেশ্যে মই কেইটামান টিপছ দিব বিচাৰিম প্ৰথম কথা হ'ল তোমালোকে গণিত বিষয়টো যেতিয়া পঢ়িবা সেই টপিকটো যিটো টপিক বা যিটো চেপ্তাৰ তোমালোকে ল'বা সেই চপ কনচেপ্টটো বহুত ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিবা যথেষ্ট কষ্ট কৰি পঢ়িবা কিন্তু সেই কষ্টৰ লগতে তোমালোকে অলপ স্মাৰ্ট হ'ব লাগিব অলপ স্মাৰ্টলি পঢ়া শুনা কৰিবা স্মাৰ্ট মানে যে পৰীক্ষাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে সেইটো লেভেল লেভেললৈকে পঢ়িব লাগিব ইমান ডেপ্টত যোৱাৰ হয়তো দৰকাৰ নহ'ব আমাৰ সময় বহুত কম পৰীক্ষা যিহেতু আহিয়ে গৈছে গতিকে এটা টাইম টেবুল বনায় চেপ্টাৰ ৱাইজ ডিভাইড কৰি যে কোনটো চেপ্তাৰত কিমান দিন দিব পৰা যাব সেইমতে এটা টাইম টেবুল বনাই পঢ়া শুনা কৰিলে ভাল পঢ়া শুনাৰ ক্ষেত্ৰত এটা শ্বিডিউল মেইনটেইন কৰি যাব লাগে যেনেকৈ ৰাতিপুৱা সোনকালে শুই উঠা শুই উঠি অলপমান ব্যায়াম কৰা ব্যায়াম কৰাৰ পিছত হয়তো একেলথাৰিয়ে দীঘলীয়া সময়ৰ কাৰণে পঢ়িব নালাগে এঘণ্টামান পঢ়াৰ পিছত পাঁচ দহ মিনিটৰ কাৰণে ব্ৰেক ল'ব লাগে খোৱা বোৱাৰ ওপৰত গুৰুত্ব দিব লাগে শোৱাৰ ও গুৰুত্ব দিব লাগে সাতৰ পৰা আঠ ঘণ্টালৈকে শুলে ভাল স্বাস্থ্যৰ কাৰণে ভাল আৰু পঢ়া শুনাত সুবিধা হয় যেতিয়া কিছুমান টান কনচেপ্ট পঢ়া শুনা কৰা সেই কনচেপ্টখিনি যেনেকৈ মেথ মেটছৰ ফৰ্মুলাখিনি বা ডায়েগ্ৰামখিনি সেই বস্তুখিনি যদি তোমালোকে লিখি বেৰত আৰি থৈ দিয়া বাৰে বাৰে চাই থাকোঁতে থাকোঁতে সেই বস্তুখিনি ক্লিয়াৰ হৈ যায় গতিকে আমি আমাৰ ফালৰ পৰা দৰং ৱেলফেয়াৰৰ ফালৰ পৰা আমি প্ৰত্যেক দেওবাৰে এটা এটা চেপ্তাৰ লৈ সেই চেপ্তাৰটোৰ কনচেপচুৱেল কনচেপ্ট আৰু কিছুমান এগজাম্পল উদাহৰণ দি ফালে কিছুমান ভিডিঅ' বনাওঁ আৰু সেই ভিডিঅ'খিনি প্ৰত্যেক দেওবাৰে তোমালোকক ইউটিউব চেনেলৰ জৰিয়তে ফেচবুকৰ জৰিয়তে আৰু গুগল হোৱাটছএপ গ্ৰুপৰ জৰিয়তে তোমালোকৰ মাজত বিতৰণ কৰিম সেইখিনি তোমালোকে লগে লগে পঢ়ি যাবা পঢ়ি গৈ কিতাপত থকা উদাহৰণখিনি কিতাপত থকা এক্সাৰচাইজসমূহ কৰি শেষ কৰি পেলাবা প্ৰত্যেকে এখন এখন বহি বনাই ল'বা তাৰপিছত বুধবাৰে আমি আৰু এখন ভিডিঅ' দিম সেই চেপ্তাৰৰ ওপৰতে সেই চেপ্তাৰটোৰ যোৱা কেইবাবছৰমানত নৱোদয়ৰ চিলেকশ্যন টেষ্টত কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে সেই প্ৰশ্নসমূহৰ সমাধান কৰি তোমালোকৰ আগত ভিডিঅ' আকাৰে প্ৰকাশ কৰা হ'ব সেই বস্তুখিনি আকৌ ঠিক একেই প্লেটফৰ্মত যেনেকৈ হোৱাটছএপ গ্ৰুপ ফেচবুক বা ইউটিউব চেনেলত দিয়া হ'ব সেইখিনি চাই তোমালোকৰ যদি কিবা নোৱাৰা আছে তাৰ পৰা তোমালোকে সেইটো পাই যাবা প্ৰত্যেকটো সপ্তাহত এটা এটা চেপ্তাৰ আমি কমপ্লিট কৰিব চেষ্টা কৰিম আৰু শেষত প্ৰায় বিশটামান চেপ্তাৰ আমি শেষ কৰাৰ পিছত গণিত বিষয়টো শেষ হৈ যাব আশা কৰোঁ তোমালোকে ভালকৈ পঢ়া শুনা কৰিবা তাৰ উপৰি মই এটা কথা ক'ম কিছুমান ফেচবুক বা হোৱাটছএপ গ্ৰুপ আছে জৱাহৰ নৱোদয় বিদ্যালয় চিলেকশ্যন টেষ্টৰ কাৰণে সেইবিলাকত জইন কৰিলেও তোমালোকে হয়তো অলপ সহায় পাব পাৰা কিছুমান এণ্ড্ৰইড এপ আছে এপ্লিকেশ্যন আছে সেইবিলাক ডাউনলোড কৰিলেও বা নেটতো বহুত মেটেৰিয়েল উপলব্ধ সেইখিনি অলপ যদি তোমালোকে পঢ়া নিশ্চয়কৈ তোমালোকৰ প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত বহুত সহায়ক হ'ব ধন্যবাদ